নমস্কাৰ বন্ধুসকল আজি ভিডিঅ'টোত আমি লৈ আছো ক্লাছ 9 ৰ ইংলিছ সাবজেক্টৰ সম্পূৰ্ণ একাডেমিক প্লেনটো 2026 আৰু 27 ৰ কাৰণে এখন ভিডিঅ' সকলোৱে চাবৰ কাৰণে ইয়াত আপুনি পাই যাব মান্থলি সিলেবাস এক্সাম শিডিউল মাৰ্ক ডিস্ট্ৰিবিউশন আৰু প্ৰিপাৰেচন টিপস এক্সাম শিডিউলটো বুজি লও প্ৰথমতে আমি এক্সাম শিডিউলটো বুজি লব লওক সো আমাৰ কি হ'ব ইউনিট টেষ্ট পৰীক্ষা কি হ'ব 22 জুনৰ পৰা 27 জুন 2026 লৈকে হ'ব হাফ ইয়াৰলি এক্সাম 24 সেপ্টেম্বৰৰ পৰা 30 সেপ্টেম্বৰ লৈকে হ'ব ইউনিট টেষ্ট যদি চাও 30 নৱেম্বৰৰ পৰা 23 নৱেম্বৰৰ পৰা 30 নৱেম্বৰ লৈকে হ'ব ৰিভিজনাৰী এক্সাম এটো ক্লাছ 10 ৰ কাৰণে এনুৱেল এক্সাম যদি ক্লাছ 9 ৰ চাও আমি মাৰ্চৰ 27 ত সো এইখন শিডিউল অনুসৰি আপোনালোকে যদি প্ৰিপাৰেচন আৰম্ভ কৰে তেনেহলে ভাল এটা নম্বৰ পাব পাৰ্ট 2 মাৰ্ক ডিস্ট্ৰিবিউশন যদি পেটাৰ্নটো আমি চাও থিওৰি কাৰণে থাকিব 90 মাৰ্ক ইন্টাৰনেল এছাইনমেন্টত 10 মাৰ্ক মুঠতে 100 মাৰ্ক পাস কৰিবলৈ কাৰণে আমাক 30 মাৰ্ক লাগিব থিওৰিত কোনো 27 পাব লাগিব কোৱেশ্চন পেটাৰ্নটো যদি চাও থিওৰি পেপাৰটো দুটা ভাগত বিভক্ত কৰা হৈছে অবজেক্টিভ আৰু ডেসক্ৰিপটিভ এমসিকিউ থাকিব 45 মাৰ্ক আৰু ডিস্ট্ৰিবিউশনত থাকিব ডেসক্ৰিপটিভত থাকিব 45 মাৰ্ক মনত ৰাখিব দুটা পাৰ্টতে কি কৰিব বেলেগ পাস কৰিব লাগিব ইউনিট টেষ্টৰ ইউনিট টেষ্টৰ কাৰণে আমাৰ মাৰ্ক থাকিব 50 মাৰ্ক দুটা প্ৰশ্ন এটা মাৰ্ক প্যাটাৰ্ন যদি চাও মাৰ্ক প্যাটাৰ্নটো যদি চাও দুটা প্ৰশ্ন থাকিব 5 মাৰ্কৰ পৰা আৰু ইয়াৰ বাবে 10 মাৰ্কস থাকিব দুটা প্ৰশ্ন থাকিব 2 মাৰ্ক ইজ 24 মাৰ্ক 12টা কোশ্চেন থাকিব 2 মাৰ্কৰ 20 মাৰ্ক 6টা কোশ্চেন থাকিব 1 মাৰ্কৰ 6 মাৰ্ক 10টা কোশ্চেন থাকিব 1 মাৰ্ক ইজ 10 মাৰ্ক মানে এইখিনি হল এমসিকিউ পাৰ্ট 3 কি হল মান্থলি টিচিং প্ল্যান মাহত কি পঢ়াব লাগিব প্ৰতিটো মাহে সো এভৰি মাহটো যদি আমি চাও তাৰ ফান দে হেড টেন্স স্পোকেন ইংলিশ আৰু লেভেল 1 আৰু লেভেল 2 ক্লিয়াৰ কৰিব লাগিব এই মাহত কি থাকিব দা সাউন্ড অফ মিউজিক দা road not taken আৰু কোশ্চেন প্যাটাৰ্ন স্পোকেন ইংলিশ লেভেল 3 to 5 জুন মাহটো যদি চাও দা লেক ইলস অফ ইনস ফ্ৰী কম্প্ৰিহেনশন স্পোকেন ইংলিশ লেভেল 1 আৰু লেভেল 6 to 8 আগষ্ট মাহটো যদি চাও দা এডভেঞ্চাৰ অফ টক প্ৰিপজিশন ৰিপোৰ্ট ৰাইটিং তাৰপিছত সেপ্টেম্বৰ মাহত মাই চাইল্ডহুড এ লেজেণ্ড অফ নদাৰলেণ্ড ৱাৰ্ড অৰ্ডাৰ আৰু অক্টোবৰ মাহটো যদি চাও দা হ্যাপি প্ৰিন্স পেসিভ ভয়েস আৰ্টিকেল ৰাইটিং নৱেম্বৰ মাহটো যদি চাও আমি কি কাজিৰঙা এণ্ড শিৱসাগৰ নো মেন অফ ফৰেন নেৰেশ্যন ডিসেম্বৰ মাহত কি দিছে ওয়েদাৰিং দা ষ্টৰ্ম ইন দা ইৰসামা তাৰপিছত ষ্টৰী ৰাইটিং জানুৱাৰী মাহত কি এ হাউস ইজ নট এ হোম ট্ৰান্সলেশ্যন ফেব্ৰুৱাৰী মাহত দা বন্ড অফ লাভ সিন কম্প্ৰিহেনশন সো সিন কম্প্ৰিহেনশনটো হল এটা পেজেছ যেটো আমাৰ কি হ'ব কিতাপৰ পৰা উঠাই দিয়া হ'ব সো পাৰ্ট কিসাম পাৰ্ট 4 আমাৰ কি দিয়া আছে গ্ৰামাৰ এণ্ড কম্পোজিশন গ্ৰামাৰ টিপছ যদি চাও আমি কি গ্ৰামাৰ টপিকত কি থাকিব আমাৰ টেন্স প্ৰিপজিশন নেৰেশ্যন ভয়েস আৰু ৱাৰ্ড অৰ্ডাৰ এখিনি থাকিব সো ৰাইটিং সেকশনত আমাৰ কি থাকিব ৰিপোৰ্ট ৰাইটিং আৰ্টিকেল ৰাইটিং ষ্টৰী ৰাইটিং নোটিছ ৰাইটিং ট্ৰান্সলেশ্যন এণ্ড কম্প্ৰিহেনশন সো শেষত আমি কি পাৰ্ট 4 ত ষ্টুডেন্টৰ কাৰণে কিছুমান এডভাইস ৰাখিছো প্ৰতিদিনে অলপ পঢ়া গ্ৰামাৰ নিয়মিত প্ৰেক্টিছ কৰা প্ৰিভিয়াস ইয়াৰ্ছৰ কোশ্চেন সলভ কৰা স্পোকেন ইংলিছৰ প্ৰেক্টিছ কৰা হ'বলৈ হলে কনসিস্টেন্সি আটাইতকৈ গুৰুত্বপূৰ্ণ যদি আপোনালোকৰ সহায় কৰে তেনেহলে লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ লগত জড়িত হৈ থাকিবলৈ নাপাহৰিব ধন্যবাদ আকৌ লগ পাম ভিডিঅ'লৈ